অসমৰ হেণ্ডবল খেলুৱৈলৈ সুখবৰ। প্ৰথমবাৰলৈ অসমত হ'ব বীচ হেণ্ডবল প্ৰতিযোগিতা। প্ৰসাৰৰ উদ্দেশ্যেৰে অসমত গঠন হেণ্ডবলৰ নতুন সমিতি। উপসভাপতিৰ দায়িত্বত এনবি নিউজৰ মহাপ্ৰবন্ধক দাদুমণি বৰা। ৰাজ্য ক্ৰীড়া ক্ষেত্ৰখন অধিক প্ৰচাৰ আৰু প্ৰসাৰৰ লক্ষ্যৰে নেহৰু ষ্টেডিয়ামৰ আছাম অলিম্পিক এছ'চিয়েচন চমুকৈ এ অ এৰ উদ্যোগত দেওবাৰে গঠন কৰা হয় অসম হেণ্ডবল সমিতি। অলিম্পিক সন্থাৰ সাধাৰণ সম্পাদক লক্ষ্য কোঁৱৰক সভাপতি হিচাপে বাছনি কৰা সমিতিখনে সম্পাদক হিচাপে দায়িত্ব দিয়ে অমল নাৰায়ণ পাটোৱাৰী। ইফালে বিশিষ্ট সমাজকৰ্মী ঋষি বৰুৱাক অধ্যক্ষ হিচাপে বাছনি কৰা সমিতিখনে উপাধ্যক্ষৰ দায়িত্ব দিয়ে বিজেপিৰ এছ চি মৰ্চাৰ সভানেত্ৰী মুন স্বৰ্ণকাৰ, সমাজকৰ্মী ৰূপম দত্ত আৰু তপন লহকৰক। পাঁচজনীয়া উপসভাপতিৰ তালিকাত আছে এন বি নিউজৰ মহাপ্ৰবন্ধক দাদুমণি বৰা। জ্যেষ্ঠ উপসভাপতি হিচাপে কুশল দত্তক দায়িত্ব দিয়া হৈছে 34 জনীয়া তালিকাখনত। অসমত হেণ্ডবলৰ প্ৰচাৰ আৰু প্ৰসাৰৰ উদ্দেশ্যেৰে সমিতিখনে অহা অক্টোবৰৰ 20-23 তাৰিখলৈ অনুষ্ঠিত কৰিব বীচ হেণ্ডবল প্ৰতিযোগিতা। অসম হেণ্ডবলক ৰাষ্ট্ৰীয় পৰ্যায়ত উজ্বলি উঠাকৈ কাম কৰি যাবৰ বাবে আজি এই সভাত সংকল্প গ্ৰহণ কৰোঁ আৰু তাৰে অংশস্বৰূপে অহা অক্টোবৰ মাহৰ 20-23 তাৰিখলৈ পুৰুষ আৰু মহিলাৰ ৰাষ্ট্ৰীয় বীচ হেণ্ডবল অসমত অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰোঁ। নৱেম্বৰ শেষৰ সপ্তাহত অসম হেণ্ডবলৰ নিজস্ব টুৰ্ণামেণ্ট, ৰাষ্ট্ৰীয় এখন টুৰ্ণামেণ্ট অসম প্ৰিমিয়াৰ হেণ্ডবল লীগ অনুষ্ঠিত কৰা হ'ব। আগন্তুক জুলাই মাহত সমগ্ৰ অসমতেই হেণ্ডবলক অধিক জনপ্ৰিয় কৰাৰ আৰু ভাল খেলুৱৈ উলিয়াই অনাৰ বাবে প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত কৰাৰ আজিৰ সভাত সিদ্ধান্ত গ্ৰহণ কৰা হয়। হেণ্ডবলৰ প্ৰতি আকৰ্ষিত তথা এই খেলবিধৰ যোগেদি নিয়োগ লাভ কৰাৰ বিশেষ উদাহৰণ দাঙি ধৰে সমিতিখনৰ নৱনিযুক্ত উপসভাপতি তথা এন বি নিউজৰ মহাপ্ৰবন্ধক দাদুমণি বৰাই। হেণ্ডবলৰ যোগেদি প্ৰায় 17 গৰাকী ল'ৰা ছোৱালীয়ে অসম আৰক্ষী আৰু অসম ফৰেষ্টত চাকৰি পাইছে। মানে 2022-23 বৰ্ষতো 2022-23 বৰ্ষতো প্ৰায় 16 গৰাকীমান ল'ৰা ছোৱালীয়ে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত অংশগ্ৰহণ কৰাৰ পিছত বিভিন্ন ধৰণৰ চৰকাৰী চাকৰি লাভ কৰাৰ সুবিধা পাইছে। আমি কিমান অসমৰ প্ৰত্যেকজন ক্ৰীড়াপ্ৰেমীৰ ওচৰলৈ অসম হেণ্ডবলক লৈ যোৱাটো আমাৰ এই কাৰ্যকালৰ মূল লক্ষ্য আৰু উদ্দেশ্য হ'ব। আৰু আমাৰ কাৰণে, অসমৰ কাৰণে সৌভাগ্যৰ বিষয় যে নেশ্যনেল যি বীচ হেণ্ডবল এইবাৰ অসমত অনুষ্ঠিত হ'ব পুৰুষ আৰু মহিলা দুয়োটাৰে। তেনেধৰণেই উত্তৰণৰ স্বাৰ্থত এতিয়ালৈকে অসম হেণ্ডবল সন্থাই কাম কৰি আছে। অসমত হেণ্ডবলক আগুৱাই নিবলৈ সমিতিখনে লোৱা প্ৰচেষ্টাই কাৰ্যক্ষেত্ৰত সফল ৰূপায়ণ হোৱাটো এতিয়া সকলোৱে আশা কৰিছে। ভিডিঅ' জাৰ্নেলিষ্ট জিন্তু কলিতাৰ সহযোগত মনোজ দুৱৰাৰ ৰিপৰ্ট এন বি নিউজ।